वेलकम बैक टू माय यूट्यूब चेनेल और ওলাই ল'লোঁ এতিয়া 7টা বাজিব হ'ল আৰু এতিয়া বাছৰ কাৰণে গৈ আছোঁ বাছ আহিব অলপ পিছত অকলে আৰু একেবাৰে বাছত লগ পাম বাৰু কাৰোবাক আৰু বাকীখিনি তিনিচুকীয়াতে লগ পামগৈ আৰু এতিয়া পাই গ'লোহি মই মাকুম অভাৰ ব্ৰিজ আৰু অকণমান ৰৈ দিব লগা হৈছে এফালে কাম চলি আছে আৰু দেখিছে বিমান আহিছে আৰু হা যোৰহাট ডনবক্স এটা আকৌ দিবি নেকি হা বা কি যে বাৰু মই যে নিবিচাঙা এটা পালে কিনে চাকৰি না মানুহ গোটেইখন এইফালে আমাৰ অনুপ দাদাক লগ পাই গ'লোঁ আহি পাই গ'লোহি এতিয়া তিনিচুকীয়া আৰু মই এতিয়া টিকেটটো কৰি ল'ব লাগে বহুত ভিৰ লাগি আছে অকণমান দেৰিকৈ যাম বুলি ভাবিছোঁ টিকেট কৰি হৈ গ'ল আজি ট্ৰেইনত ফাৰ্ষ্টবাৰৰ কাৰণে উঠিম দেই গাইছ বাকী কেনেকুৱা লাগে জনাম বাৰু আপোনালোকক বাকী আমি উঠি ল'লোঁ এতিয়া জেনেৰেল টিকেট কৰি এইফালে দেখিছে আৰু ক'ত উঠি আছোঁ ইয়াতে যাম আৰু আজি এতিয়া পাই গ'লোহি মৰিয়নি আৰু ইয়াৰ পৰা আমি যোৰহাট যাব লাগিব কাৰণ আমাৰ যোৰহাটত আছে চেণ্টাৰ যোৰহাট টাউনৰ পৰা আকৌ আমি যাম টিয়ক আমি মানে ৰুম নাপালোঁ দাদাৰ লগতে থাকিম আৰু আমাৰ ৰুম বিচৰাও নাছিলোঁ বাৰু দাদা আছে যেতিয়া তাতে থাকিম যোৰহাট যাবলৈ ৰৈ আছোঁ গাড়ী এখনো নাই সকলোবিলাক গাড়ী ফুল হৈ গুচি গৈছে আকৌ উভতি আহিবৰ কাৰণে দেৰিয়ে হ'ব চাগে আমাৰ গধূলি হৈ যাব আজি যোৰহাট পাওঁতে গা ধুই মেলি আজৰি পূৰা আৰু এতিয়া দাদাৰ ৰুমত আছোঁ আৰু দাদাৰ ৰুমটো অকণমান দেখাই দিওঁ দেই আমাৰ দাদা মানে যোৰহাটৰ টিয়কত থাকে আপোনালোককো দেখাই দিওঁ অকণমান এয়া প্ৰথম এইটো এটা ৰুম আৰু এয়া কিটচেন আৰু এইফালে বাথৰুম এয়া আৰু বাকী আমাৰ দাদাই মাংস বনাই আছে এইফালে গাহৰি আনিছিলে আজি ভাতটো হৈ গ'ল এতিয়া লগৰজনীয়ে বাঢ়িছে আৰু খাই বৈ শুই থাকোঁ জল্দি কালি এক্সাম দিব লাগিব আৰু আজি নেক্সট ডে মই ওলাই ল'লোঁ আৰু ভাত খাব বাকী আছে ভাত খাই মেলি যাবই হ'ব আৰু এয়া আমাৰ দাদা বৌ বাৰু নাই বৌ ডিব্ৰুগড়ত আছে
বাজিব নহয়